ফ্ৰেণ্ডছ, আমাৰ মানুহগৰাকী আজি কি ৰান্ধিছে আপোনালোকক এবাৰ দেখাবলৈ বিচাৰিছোঁ। বলকচোন আমাৰ পাকঘৰলৈ। এইফালে আপোনাৰ এইফালে পুৰি হয় আৰু পুৰি লগত আছে, আপোনাক দেখাব বিচাৰিছোঁ। এইফালে চাওক, পুৰি বনাই আছে বৰ্তমান, তাৰপিছতে দেখুওৱা হ'ব আপোনাক। আৰু এইফালে আছে আপোনাৰ গাহৰি মাংস, গাহৰি মাংসৰ লগত আজি পুৰি হ'ব, খাবলৈ কেনেকুৱা লাগিব এতিয়া খালেহে গম পোৱা যাব। আহকচোন চাওক। বৰ্তমান হৈ গ'ল খাবৰ কাৰণে, এতিয়া মই খাওঁ আৰু।